Hi friends, welcome back to my channel. আজি মই আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ কেনেকৈ দুপাট্টা উৰণাৰে হিজাব বনাব পাৰি। মই হিজাব বনাবলৈ উৰণা লৈছোঁ সিল্ক কাপোৰৰ। এতিয়া চাওঁ আহক কেনেকৈ আমি হিজাব বনাব পাৰোঁ। প্ৰথমতে দুপাট্টা কাপোৰটো ট্ৰায়াঙ্গল শেপত 4 ফল্ড কৰি ল'ব লাগিব। দুপাট্টা কাপোৰটো প্ৰথমতে ডাবল ফল্ড কৰি ল'ব লাগিব আৰু পাছত ডাবল ফল্ড কাপোৰটো 4 ফল্ড কৰি ল'ব লাগিব ট্ৰায়াঙ্গল শেপত। এতিয়া কাপোৰৰ একৰ্ডিং মাৰ্ক কৰি ল'ব লাগিব। মই 30 ইঞ্চত মাৰ্ক কৰি লৈছোঁ। হিজাবৰ কাৰণে 30 ইঞ্চ বা 35 ইঞ্চ লেন্থ ল'ব পাৰি হিজাবৰ লেন্থটো, আৰু দুইটা সাইডত 30 ইঞ্চত মাৰ্ক কৰি লৈ মাজভাগতো 30 ইঞ্চত মাৰ্ক কৰি ল'ব লাগিব। এতিয়া কৰ্নাৰৰ পৰা টেপডাল ধৰি মাজভাগতো 30 ইঞ্চত মাৰ্ক এটা কৰি ল'ব লাগিব। এতিয়া মাৰ্ক কেইটাৰ ওপৰেদি মাৰ্জিনডাল টানি ল'ব লাগিব। এটা পইণ্টৰ পৰা আনটো পইণ্টলৈ মিলাই মিলাই মাৰ্জিনডাল টানি ল'ব লাগিব। দেখিব পাৰিছে মাৰ্ক কেইটাৰ ওপৰেদি মাৰ্জিনডাল মিলাই লৈছোঁ আৰু মাৰ্জিনডালৰ ওপৰেদি কাটিং কৰি ল'ব লাগিব। এতিয়া কাপোৰটো এনেকৈ মেলি ল'ব লাগিব আৰু কাপোৰটোৰ ওপেন সাইডে প্ৰথমতে 10 ইঞ্চত মাৰ্ক এটা কৰি ল'ব লাগিব। কৰ্নাৰৰ পৰা টেপডাল ধৰি লৈ প্ৰথমতে 10 ইঞ্চত মাৰ্ক এটা কৰি ল'ম। দেখিব পাৰিছে এইটো দুপাট্টাটোৰ ওপেন সাইডটো হয় আৰু ওপেন সাইডত তললৈকে মাৰ্ক এটা কৰি ল'ব লাগিব ষ্টিচিঙৰ কাৰণে। এতিয়া বাছি থকা কাপোৰখিনি এনেদৰে এটা ফল্ড কৰি ল'ম। এনেদৰে ফল্ড কৰি লৈ 4 ফল্ড কৰি ল'ম আৰু ফল্ড কৰি লৈ 6 ইঞ্চত প্ৰথমতে মাৰ্ক এটা কৰি ল'ব লাগিব আৰু 6 ইঞ্চত মাৰ্ক কৰি লৈ পাছত আকৌ 2.5 ইঞ্চত এটা মাৰ্ক কৰি ল'ম। দেখিব পাৰিছে 2.5 ইঞ্চত মাৰ্ক এটা কৰি লৈছোঁ প্ৰথমতে আৰু 1/2 ইঞ্চ বঢ়াই ল'ম চিলনিৰ কাৰণে। এতিয়া মাৰ্ক কেইটা পইণ্ট টু পইণ্ট মিলাই ৰাউণ্ড শেপত মাৰ্জিন টানি ল'ব লাগিব। কাপোৰ টুকুৰা কাটি লোৱাৰ পাছত কাপোৰ টুকুৰাৰ শেপটো এনেকুৱা ধৰণৰ হ'ব। কাপোৰ টুকুৰা মেলি লৈ এতিয়া কাপোৰ টুকুৰাৰ মাজভাগত এটা মাৰ্কিং কৰি মাৰ্জিনডাল টানি ল'ব লাগিব।
প্ৰথমতে কাপোৰ টুকুৰাৰ সাইডৰ পৰা এটা চিলনি কৰি লম যাতে হিজাবৰ লগত এটেচ কৰোতে কাপোৰ টুকুৰা খেলি মেলি নহয় চিলনিটো ফিনিশিং হয় এতিয়া আমি যেটো কাপোৰত ডাবল ফোল্ড কৰি ওপেন লেয়াৰত 10 ইঞ্চত মাৰ্ক এটা কৰি লৈছিলো আৰু এতিয়া 10 ইঞ্চৰ মাজ ভাগত 10 ইঞ্চত মাৰ্ক এটা কৰি ল'ব লাগিব হুমাজত মাৰ্ক এটা কৰি লৈ এটো কাপোৰৰ লগত পইণ্ট টু পইণ্ট মিলাই ল'ব লাগিব মাজ ভাগটো মিলাই লৈ সাইডৰ পৰা ষ্টিচিংটো কৰি ল'ব লাগিব ৰাউণ্ডকে এনেদৰে দুইটা কাপোৰ ভালদৰে মিলাই ল'ব লাগিব আৰু পইণ্ট টু পইণ্ট মিলাই লৈ মাজ ভাগত এটা আলপিন মাৰি ল'ব লাগিব যাতে কাপোৰটো সাইডৰ পৰা চিলনি কৰোতে কাপোৰটো আগবাঢ়ি নাহে আৰু সেইভাবে মাজ ভাগত এটা আলপিন লগাই ল'ব লাগিব আৰু সাইডৰ পৰা কাপোৰটো মিলাই লৈ ষ্টিচিংটো কৰি যাব লাগিব এতিয়া ৰাউণ্ড কাপোৰ টুকুৰাৰ কৰ্নাৰৰ পৰা চিলনিটো কৰি যাব লাগিব আৰু হাফ ইঞ্চত মাৰ্কিং কৰি লোৱা মাৰ্জিনডালৰ ওপৰেদি চিলাইটো কৰি যাব লাগিব কৰ্নাৰৰ পৰা ষ্টাৰ্ট কৰি লৈ আৰু আৰম্ভণিতে দুটা গাঁঠি মাৰি লৈ চিলনিটো কৰি যাব লাগিব ৰাউণ্ড শেপত যিসকল ভিউৱাৰে মোৰ ভিডিঅ' প্ৰথমবাৰ চাই আছে সেইসকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে মোৰ নতুন ভিডিঅ'ৰ আপডেটসমূহ আপোনালোকে পাই থাকে এতিয়া 10 ইঞ্চত যেটো মাৰ্ক কৰি লৈছিলো মাৰ্ক দুটা পইণ্ট টু পইণ্ট মিলাই লৈ ষ্টিচিং কৰি লম ওপৰৰ পৰা তললৈকে এতিয়া 10 ইঞ্চ মাৰ্কিংটো পৰা ষ্টিচিং কৰি যাব লাগিব
এতিয়া হিজাবৰ তলৰ সাইডটো ষ্টিচিং কৰি লম ডাবল ফোল্ড কৰি লৈ। দেখিব পাৰিছে মোৰ হিজাবটো চিলাই কমপ্লিট হৈ গ'ল আৰু ভিডিঅ'টো কেনেকুৱা লাগিছে কমেন্ট কৰি জনাব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব। আজি ইমানতে সামৰণি মাৰিছোঁ। আকৌ নেক্সট ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিম। বাই বাই।